নমস্কাৰ বন্ধুসকল, মই সৌৰভ। স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ এই চেনেল সৌৰভ বেম্বো ক্ৰাফ্টলৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টো খুব বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। আজি আমি কোনো ধৰণৰ ক্ৰাফটিং কৰিবলৈ যোৱা নাই। আজিৰ ভিডিঅ'টোত কৰিবলৈ গৈ আছোঁ আনবক্সিং। তো আজিৰ ভিডিঅ'টো মই কৰিবলৈ গৈ আছোঁ এডাল ট্ৰাইপডৰ আনবক্সিং। তো বলক, ভিডিঅ'টো খুব বেছি ইণ্টাৰেষ্টিং হ'ব, প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। পোনপ্ৰথমে ইয়াত আমি দেখিবলৈ পাইছোঁ এটা ডাঠ কাগজৰ বাকচ, আৰু এই বাকচটোৰ ভিতৰতে সোমাই আছে আমাৰ ট্ৰাইপডডাল। তো বাকচটো মই এনেধৰণে ৰিচিভ কৰিছিলোঁ, কাৰণ কেনেকৈ আনে জানেই আপোনালোকে ডেলিভাৰী দিয়া বস্তুবিলাক। আৰু ইয়াত মই আপোনালোকে খোলাৰ আগতে কিছুমান স্পেচিফিকেশ্যন দেখুৱাই দিব বিচাৰিছোঁ, কেনেধৰণৰ ই হয়। এই মেড ইন চাইনা হয়, ইয়াৰ কোনো ব্ৰেণ্ড নাই, ঠিক আছে। তো বহুত চিপ প্ৰাইজত আমি এইটো পাইছোঁ, আৰু মই আপোনালোকক পিছত প্ৰাইচটো কৈ আছোঁ। তাৰ প্ৰথমে আপোনালোকে ইয়াৰ স্পেচিফিকেশ্যনবিলাক চাই লওক। 420 গ্ৰাম ইয়াৰ ৱেইট হয়, ওজন বেছি নাই, গতিকে খুব সহজতে ইয়াক ইউজ কৰিব পৰা যাব। আৰু বাকচটোৰ তলফালে আপোনালোকে নিশ্চয় সেউজীয়া ৰঙৰ এই টেপ মাৰি থোৱা দেখিব পাৰিছে। এইটো কোম্পানীৰ ফালৰ পৰা অহা নাই, বাকচটো ফাটি যোৱাৰ বাবে মই আপোনালোকক দেখুৱাবলৈহে ইয়াক মানে ধৰি ৰাখিবৰ কাৰণে টেপটো মাৰিছিলোঁ, ঠিক আছে। তো আহক এতিয়া এই বাকচটোৰ ভিতৰত কি কি আছে আমি তাক চাওঁ। তো বাকচটো খোলাৰ পাছতেই আমাৰ হাতত এনেকুৱা ধৰণৰ এটা মোনা আমি পাইছোঁ, আৰু এই মোনাটোৰ ভিতৰতে সোমাই আছে ট্ৰাইপডডাল। তো কেনেকুৱা ধৰণৰ তাক চাবলৈ খুব বেছি এক্সাইটেড হৈ আছোঁ। আৰু এই চাওক, খুব ধুনীয়া আৰু খুব লাইট ৱেইট হয়, মই যিটো ভাবিছিলোঁ সেইটোৱেই। আৰু ইয়াৰ এইটো চাওক, যিটো মোবাইল হোল্ডাৰ হয়, এইটো ইয়াতে আমি মোবাইলটো হোল্ড কৰি ৰাখিব পাৰিম, ইয়াক মাউথ বুলিও কয়। তো মই ইয়াৰ ভৰিকেইটা এনেদৰে খুলি আপোনালোকক এটা ফাৰ্ষ্ট লুক দিব বিচাৰিছোঁ। এয়া চাওক ইয়াৰ ফাৰ্ষ্ট লুক। 360 ডিগ্ৰী ৰোটেট কৰিব পৰা সুবিধা আছে, আৰু লগতে এনেদৰে ফল্ড কৰি থোৱাৰো সুবিধা আছে। ফল্ড কৰি থোৱাৰ বাবেহে ইয়াক দেখাত চুটি চুটি লাগিছে, কিন্তু ই যেতিয়া দীঘল কৰি দিম আপোনালোকে চাব বহুত দীঘল হয়। আৰু এতিয়া মই ইয়াত মাউণ্টটো ফিটিং কৰি দিছোঁ। মোবাইল মাউণ্টটো ফিটিং কৰিবৰ বাবে ইয়াৰ স্ক্ৰুটোৰ ওপৰত এনেদৰে মাউণ্টটো ৰখাই এনেদৰে ঘূৰাই দিলেই হ'ল, আৰু টাইট কৰিবৰ বাবে তলফালৰ স্ক্ৰুটো পকাই দিলে টাইট হৈ যাব, ঠিক আছে, যাতে মোবাইলটো সৰি নপৰে, ঠিক আছে। এইটো খুব প্ৰটেক্টেড হয় আৰু বহুত টান হয়, আৰু লগতে সুন্দৰকৈ মোবাইলটো ধৰি ৰাখে, ঠিক আছে। ইয়াক এতিয়া এনেদৰে মই ওখ কৰি দিছোঁ। চাওক, মাজৰ এই সৰু স্ক্ৰুটো ঢিলা কৰি দিলে ই বাহিৰলৈ ওলাই আহে, ঠিক আছে। এনেদৰে টাইট কৰি দিব লাগে। তাৰপাছত তলফালে এনেদৰে এই হুককেইটা খুলি দিয়াৰ পাছতে ইয়াৰ যিকেইটা ভৰি সেইকেইটা দীঘল হৈছে। অ'কে গাইজ, তো যিমান দীঘল কৰিব পাৰিলোঁ মই সিমান দীঘল কৰিলোঁ এইডাল। আৰু তাৰপাছত ইয়াৰ লুকটো চাওক। তো মোৰ মতে এইডাল খুব বেছি ওখও নহয় আৰু একেবাৰে চাপৰো নহয়। ইয়াক আপোনালোকে ভিডিঅ'বিলাক বনাবৰ বাবে ব্যৱহাৰ কৰিব পাৰে। তো এইডাল প্ৰায় মোৰ বুকুলৈকে পৰিব নিশ্চয়। তো আপোনালোকে আন্দাজটো লগাব পাৰিছে যে কিমান ওখ হ'ব পাৰে এইডাল। আৰু এইখিনিতে আপোনালোকক মই এটা কথা কৈ থ'ব বিচাৰোঁ যে এইডাল কোনো ধৰণৰ DSLR বা ডাঙৰ কেমেৰা হোল্ড কৰিব পৰা ষ্টেণ্ড নহয়। ইয়াক আপুনি কেৱল স্মাৰ্টফোন এটা ধৰি ৰাখিবৰ বাবেহে ব্যৱহাৰ কৰিব পাৰে, কাৰণ ই ইমান বেছিও হেভি নহয়, ঠিক আছে। এতিয়া মই আপোনালোকক ইয়াৰ কণ্ট্ৰলিংখিনি শিকাবলৈ গৈ আছোঁ। তো খুব ভালদৰে মন দি চাব, ঠিক আছে। তো ইয়াৰ পৰা আৰম্ভ কৰোঁ। এইডাল হৈছে হেণ্ডেল। এইডালৰ দ্বাৰা মোবাইলটো বেকা কৰিব পৰা যায়, ঠিক আছে, এনেদৰে বেকা কৰিব পৰা যায়। তো তাৰ পাছত আহিলে এইটো 360 ডিগ্ৰী। এনেদৰে আপোনালোকে মোবাইলটো 360 ডিগ্ৰী ৰোটেট কৰি শ্বটবিলাক ল'ব পাৰে, ঠিক আছে। তাৰ পাছত আহিলে এইটোৰ দ্বাৰা আপোনালোকে মোবাইলটো ওপৰলৈ বা তললৈ এনেদৰে কৰিব পাৰে, ঠিক আছে। এইখিনিয়ে মেইন কথা। ইয়াৰ আৰু এটা খুব ইম্পৰ্টেণ্ট বস্তু হৈছে ইয়াত যে আছে আপোনালোকে সেউজীয়া ৰঙৰ যিটো দেখিব পাৰিছে, ইয়াৰ নাম হৈছে বাবল ইণ্ডিকেটৰ। আৰু ইয়াৰ দ্বাৰা খুব এটা ভাল শ্বট আপুনি ল'ব পাৰে আপোনাৰ কেমেৰাটোৰ জৰিয়তে। তো সেইটো কেনেদৰে মই বুজাই দিছোঁ চাওক। যদি আপোনাৰ মোবাইলটো অকণমান হ'লেও তেৰা বেকা হৈ থাকে, তেতিয়া এই বাবল ইণ্ডিকেটৰটোৱে আপোনাক কৈ দিব। তো কেনেদৰে চাওক, যদি আপোনাৰ মোবাইলটো অকণমান বেকা হৈ থাকে, ই একেবাৰে ছাইডলৈ গুচি যাব, আৰু যদি মোবাইলটো একদম সমান হৈ থাকে তেনেহ'লে ই সোঁমাজত থাকিব, ঠিক আছে। তো ইয়াৰ দ্বাৰা আপোনালোকে জানিব পাৰে যে এটা ভাল শ্বট আপোনাৰ আহিছে নে নাই অহা, ঠিক আছে। ইয়াক সদায় সোঁমাজত ৰাখি আপোনালোকে ভিডিঅ'বিলাক কৰিব। তো এতিয়া আমি এই ট্ৰাইপডডালৰ তেনেকুৱা ধৰণৰ যিবিলাক ক্ৰাফটিঙৰ দৰে বস্তুটো থৈ ল'ব পৰা ইউজটোহে আমি গম পালোঁ, কিন্তু ইয়াক আমি এডাল ব্লগিং ট্ৰাইপড হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ। আৰু ব্লগিং ট্ৰাইপড হিচাপে ব্যৱহাৰ কৰিবলৈ হ'লে আমি আৰু নতুনকৈ ব্লগিং ট্ৰাইপড কিনাৰ কোনো প্ৰয়োজন নাই, ঠিক আছে। এইডালেই সকলো কাম হৈ যাব। তো এইডাল এই বস্তুটো ঢিলা কৰি
এইটো অকণমান এনেদৰে বেকা কৰিব লাগে কেৱল ব্লগিঙৰ দৰে কৰিবলৈ হ'লে তাৰপাছত মই দেখাই আছোঁ চাব তাৰপাছত এইটো ঢিলা কৰি এইটো এই মাউথটো উল্টাই দিব লাগে ঠিক আছে এই মাউথটো উল্টাই তলফালৰ পৰা এইটো টান কৰি দিয়ক আৰু এডাল হৈ গ'ল আমাৰ ব্লগিং ট্ৰাইপড ঠিক আছে তো ইয়াত আপোনালোকে ধুনীয়াকৈ মোবাইলটো লগাই এনেদৰে ব্লগিং কৰিব পাৰে ঠিক আছে তো ইয়াৰ দুইটা গুণেই খুব ভাল পালোঁ মই যে ইয়াক মই ব্লগিঙৰ কাৰণেও ব্যৱহাৰ কৰিব পাৰিম আৰু লগতে মোৰ চেনেলটোৰ যিটো কণ্টেণ্ট ক্ৰাফটিঙৰ কাৰণেও ইয়াক খুব সুন্দৰকৈ ব্যৱহাৰ কৰিব পাৰিম তো এতিয়া আপোনালোকে দেখিলে মোৰ এইডাল ট্ৰাইপড কিন্তু ইয়াৰ আগতে মই কি ব্যৱহাৰ কৰি আছিলোঁ ইয়াৰ আগতে মই যিডাল ট্ৰাইপড ব্যৱহাৰ কৰি আছিলোঁ আপোনালোকলৈ ভিডিঅ' বনাবৰ বাবে সেই ট্ৰাইপডডাল দেখিলে হয়তো আপোনালোকৰ হাঁহি উঠিব কাৰণ সেই ট্ৰাইপডডাল মই নিজে বাঁহেৰে এডাল খুব সহজভাৱে বনাই লৈছিলোঁ তো আপোনালোকক এই ট্ৰাইপডডাল দেখুৱালোঁ কিন্তু সেই ট্ৰাইপডডাল এতিয়ালৈকে দেখুওৱা হোৱা নাই তো মই ভাবিছোঁ আজি এই ভিডিঅ'টোত সেই ট্ৰাইপডডাল আপোনালোকক দেখুৱাই দিলে ভাল হয় তো বলক সেই ট্ৰাইপডডালকে দেখুৱাই দিওঁ তো এইডাল ট্ৰাইপড ব্যৱহাৰ কৰি মই আপোনালোকৰ বাবে ইমান দিনে ভিডিঅ'বিলাক বনাই আছিলোঁ আৰু প্ৰতিটো ভিডিঅ'ত মই আপোনালোকক কিবা এটা নহয় কিবা এটা শিকাবলৈ চেষ্টা কৰি আহিছোঁ সেইটো আপোনালোকে নিশ্চয় ভিডিঅ'বিলাক চাই গম পাইছে আৰু যদি কোনোবাই নতুনকৈ আহিছে চেনেলটোলৈ তেনেহ'লে মোৰ আগৰ ভিডিঅ'বিলাক চাওক আৰু তেওঁলোকে গম পাব যে মই কেনেধৰণৰ ভিডিঅ'বিলাক বনাওঁ ঠিক আছে তো এয়া চাওক এনেদৰে মই ইয়াত য'ত মোবাইলটো খুৱাইছোঁ এইডোখৰ কি আপোনালোকে নিশ্চয় দেখি গম পাইছে এইডোখৰ হৈছে এডোখৰ থাৰ্মকল আৰু ইয়াত এনেদৰে মই মোবাইলটো খুৱাই ডাইৰেক্ট কেমেৰা অ'পেন কৰি ভিডিঅ' কৰোঁ ঠিক আছে এয়া চাওক এনেদৰে তো আপোনালোকে দেখি গম পাইছে যে কিমান কষ্ট কৰিছিলোঁ মই আপোনালোকৰ বাবে ভিডিঅ' বনাবলৈ তো মই ভাবিলোঁ এটা আপগ্ৰেডৰ প্ৰয়োজন সকলোকে তাৰ বাবে মই এইডাল ট্ৰাইপড নতুনকৈ অৰ্ডাৰ দিলোঁ আৰু এই দুইডাল ট্ৰাইপডৰ মাজত কম্পেৰিজনটো আপোনালোকে নিশ্চয় দেখি গম পাইছে তো ভিডিঅ'টোৰ শেষত মই আপোনালোকক কৈ দিওঁ যে এইডাল মই ক'ৰ পৰা আৰু কিমান দামত কিনিছোঁ ঠিক আছে তো এইডাল মই কিনিছোঁ শ্বপি নামৰ এপটোৰ পৰা য'ত খুব কম দামত এনেকুৱাবিলাক বস্তু পোৱা যায় আৰু এইডাল আপুনি তাত কেৱল মাত্ৰ 225 টকাতে পাব কিন্তু এমেজন বা ফ্লিপকাৰ্ট অৰ্ডাৰ দিবলৈ গ'লে আপোনাৰ প্ৰায় 300-350 মান টকা পৰি যাব যদি আপুনিও এইডাল ট্ৰাইপড কিনিব বিচাৰে তেনেহ'লে মই মোৰ ডেছক্ৰিপশ্যনত ইয়াৰ বাই লিংকটো দি দিম ঠিক আছে তাৰ পৰা আপোনালোকে কিনি ল'ব পাৰিব তো বন্ধুসকল শেষত মাত্ৰ এটা কথাই কওঁ যে যদি এই ভিডিঅ'টো চাই অকণমান হ'লেও ভাল পালে তেনেহ'লে লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব তো আজিলৈ ইমানখিনিয়ে বাই বাই